ঠান্ডা ঠান্ডা লাগিছে নাই লগা মোৰ। এতিয়া আমি টিকেট ল'বৰ কাৰণে গৈ আছোঁ, অথনি আমাক নিদিলে। তো এতিয়া ৰাতি হোৱাৰ কাৰণে লাইটবোৰ যেতিয়া জ্বলিছে তেতিয়াহে লাগিছে যে আমি মিউজিক ফেষ্টিভেল চাবৰ কাৰণে আহিছোঁ। এতিয়া মানে মাহৰটো মানে একদম পূৰা গৰম হৈ গৈছেগৈ। আমি এতিয়া আমাৰ টিকেট লৈ ল'লোঁ। টিকেট মানে বেণ্ড দুটা এনেকৈ, এতিয়া আমি দুটা বেণ্ড লৈ ল'লোঁ আৰু ইয়াত লিখা আছে ডে টু, মানে আমি ছেকেণ্ড দিনাখন আহিছোঁ যিহেতু, চ' সেইকাৰণে ডে টু। আৰু এতিয়া ইয়াৰ পৰা ওলাই লওঁ, মানে ওখৰা পখৰা ৰাস্তা হয়, তো উজুত খোৱাতকৈ পিছতকৈ ভিডিঅ'টো বনাই আছোঁ। আৰু এইফালে ৰাইজসকলে ইয়াত ফটো মাৰি আছে, আমি যিহেতু দিনতে মাৰি ল'লোঁ। ৰাখি মাৰো আকৌ। ই মিষ্টাৰ দত্ত পুৰা মানে আজি পুৰা ৰেডি হৈ আছে, পুৰা নাচিম গাম বুলি সি মানে ড্ৰেছটো পিন্ধি, ইভেন ড্ৰেছটো পিন্ধি প্ৰেক্টিছো কৰিছে। তুমি কেনেকৈ নাচিবা এবাৰ দেখুৱাই দিওঁ হা, তুমি কেনেকৈ নাচিবা বোলে, কেনেকুৱা লাগিছে আজি তোমাৰ? খাম খাম ৰ, ইমানকৈ খাবানে, শুনি ল না শুনা আকৌ। এতিয়ালৈকে প্ৰগ্ৰাম ষ্টাৰ্ট হোৱা নাই, তো আমি ভাবিলোঁ কি প্ৰগ্ৰাম ষ্টাৰ্ট নোহোৱাৰ আগতে, ভিৰ নোহোৱাৰ আগতে আমি দোকানকেইখন এবাৰ চাইডে চাইডে চাই ল'ম বুলি। আৰু এবাৰ যি দেখিছোঁ মানে আগতে বেলেগৰ ব্লকত চোৱা হয় দোকানবোৰ ভিৰ থাকে, কিন্তু এবাৰ ইমান এটা ভিৰ নাই, প্ৰায়খিনি খালী খালীয়ে আছে। তো এফালে টি শ্বাৰ্টৰ দোকান, ল'ৰাবোৰ ভিৰ হৈ আছে এফালে, আৰু এফালেতো খালীয়ে হৈ আছে। প্ৰায়ভাগ দূৰৰ পৰা যিকেইটা দেখিছোঁ এইকেইটা মাংস পোৰা, মাছ পোৰা, গাহৰি পোৰা, তো সেইবোৰে বেছিভাগ ৰাখিছে, আৰু লেটা পোৰাও দেখিছোঁ। তো এতিয়া চাওঁ আমি এই গোটেইকেইটা পোৰাৰ ভিতৰত আমি কি খাওঁ। প্ৰথমতে দোকানকেইটা এপাক মাৰি লৈছোঁ কি কি আছে চাই লওঁ। যিহে অকণমান ৰাস্তাটো নহয় তাত দাৰ্জিলিং মল, চব গাহৰি থাকে নেকি বাৰু, বেলেগ পোৰা নাথাকে নেকি, বেলেগ পোৰা নাই নেকি, বেলেগ পোৰা আমি অলপ পিছত আহি খামহি দেই। এতিয়া ফিল্ডখন এবাৰ খালী থাকোঁতে দেখুৱাই দিছোঁ, নেহেৰাও এতিয়া হেৰি নাই ন, নেহেৰাও এতিয়া ষ্টেজটো খালী হৈ আছে, পিছতকে পুৰা ভৰ্তি হৈ যাব মানুহে, আমি আগত থাকিম। এইটো হৈছে এতিয়া হৈছে কে কে ফৰ এভাৰ, এইফালে চব ঐ এডাল ঘূৰি পৰিলে কিন্তু হেৰি হ'ব বুলি কৈছোঁ দেই, পাই থাকে বৰ্তমানলৈকে মানুহ হোৱা নাই, অলপ পিছৰ পৰা মানুহ ভিৰ হৈ যাব, আৰু আমি আগলৈ যাব লাগিব, নহ'লে কিবা ৰাস্তাটো হ'ব লাগিব, দেখিয়ে নাপাম। ইয়াৰ পৰা ষ্টেজটো ইমানেই ধুনীয়াকৈ দেখিছে, আৰু মই এতিয়া কলৈ শুনি নাপাব কাৰণ অলৰেডি ষ্টাৰ্ট হৈ গ'ল। এইটো লাইফ হৈছে কে ফাৰ্ষ্ট ইভেণ্ট হয়, গুৱাহাটী থাকোঁতে চাইছিলোঁ নেহা কক্কৰক সৰু হজাই ষ্টেডিয়ামত, আৰু মোৰ এইটো ছেকেণ্ড টাইম বুলি ক'ব লাগিব। এইফালে মিষ্টাৰ দত্তক পিছফালে চাওক ৰেডি হৈ আছে নাচিবৰ কাৰণে, এইফালে কে কে লাইফ কে কে ফৰ এভাৰ তেওঁলোকে মিলাই আছে। সেই মিলোৱা সময়খিনি এতিয়া মানে ফিল্ডখন খালী হৈ আছে, ভাবিলোঁ কি এপাক মাৰি লওঁ খালী হৈ থাকোঁতে। মইতো এটা চুৱেটাৰে পিন্ধি আহিছোঁ, ই ঠাণ্ডা হ'ব বুলি দুটা তিনিটা চুৱেটাৰ পিন্ধি আহিছে, এতিয়া কৈছে কি গৰম উঠিছে বুলি। ই নাচিব আছেই, নাজানে তোমাৰ গৰম চুটি যাব আৰু। এতিয়া যিহেতু বহুত খালী খালী হৈ আছে, যেতিয়া ছিংগাৰ উঠিব তেতিয়া অকণমান ফিল্ডখন ভৰ্তি হ'ব আৰু। কিহৰ টিকেট মানে এইটো গাড়ীৰ পাৰ্কিঙৰ, য়েছ পাৰ্কিঙৰ টিকেট লৈছে 100 rupees, আৰু ইয়াৰ এণ্ট্ৰি টিকেট হৈছে চাবলৈ অহা মজাটো বেলেগ আৰু দিয়া মজাটো বেলেগ। ডিউটি অকণমান বেয়া লাগে যদিও চাবলৈ আহোঁতে অকণমান মজাটো লাগি যায়। আৰু এইটো আৰু এটা ষ্টেজ, ইয়াত চাগে অলপ আগতে প্ৰগ্ৰাম হৈ গ'ল সেইকাৰণে এতিয়া ঢাকি মেলি দিছে আৰু।
গোটেই ফিল্ডখন ঘূৰি ল'লোঁ, এইডোখৰত খালী খালী দোকানকেইটা দেখুৱাই ল'লোঁ। এতিয়া অকণমান মানে আমাৰ পেটটো খালী হোৱাৰ পাছত, এতিয়া অকণমান খালী হোৱাৰ পিছত আমি অকণমান পেট পূজা কৰি ল'ম। বাহঁতে আহিছে, মানে তাহাঁতি দুবাৰ তিনিবাৰমান আহিলেই যে, এইটো কাৰণে কিবা কাম অলপ আছে বুলি তেওঁ থাকি আহিলে। আমিতো সোমোৱা নাছিলোঁ, অথনি নোসোমালোঁ, সেইকাৰণে বোলো আমি গৈ থাকোঁ। আমি সোমাই পাক এটা মাৰি লওঁ, পাক মাৰি মেলি লওঁ, চব দেখুৱাই মেলি লওঁ। তাহাঁতি প্ৰগ্ৰেম ষ্টাৰ্ট হ'লে বোলে ফোন মাৰি দিব কৈছে, তেতিয়া আহি যাব। মাজুলি মিউজিক ফেষ্টিভেল চাবলৈ আৰু আমাৰ ডখা চাওক, মানে কি হ'ল, ব্ৰেইনকেইটাৰ এই টকিং টকিং চলি আছে এইফালে। তেওঁলোকৰ মানে কি, এবাৰ গীটাৰৰ চাউণ্ড শুনি নাপায়, কাণত নপৰে বোলে, এবাৰ বোলে কি তাৰ চিঙি গ'ল, কি চিঙি গ'ল, তেওঁলোকে মিলাই থাকোঁতে গৈছে আৰু আমি এনেকৈ দেখিছেনে চব তলত বহি বহি ৰখি আছে। এনেদৰে অকণমান মানুহ ভৰপূৰ হৈছিলে, এতিয়া আকৌ খালী হৈ গৈছে। আমাৰ ফালে দুটো পূৰা টোটেলি খালীয়েই। এয়া ডখা হৈছে মিউজিক ফেষ্টিভেল চাবলৈ আহি পিনি। আই হোপ অলপ পিছত অকণমান ধুমধুম ধামধাম ধুমধুম ধামধাম হয়। আমাৰ মিষ্টাৰ দত্তই নাচিব লৈছিলে, কিয় নানাচানি কেলে টোপনি ধৰিছে বোলে। তেওঁলোকে আকৌ যোগাৰ চলাইছে পুৰাটো। কি খোৱা তুমি, কি খোৱা কৈ দিয়ক, এইবাৰ ঘূৰা কৈ দিয়া, কি খোৱা, কি খাম বুলি ক'লা এতিয়া তুমি।